নহয় তেওঁৰ কি প্ৰবলেম আছে তাত গতিকে হিমন্ত বিশ্ব শৰ্মা যেতিয়ালৈকে থাকিব তেতিয়ালৈকেহে এই নামটোৰ অস্তিত্ব থাকিব যিটো নাম কৈছে তাৰপিছত নিজে নিজকে বিচাৰি নাপাওঁ তেওঁ ক'ত আছে তেওঁ নিজকে বেলেগৰ ওচৰত মানে আপোচ কৰি তৈল্যমৰ্দন কৰি মানে এবাৰ কংগ্ৰেছ যায় এবাৰ বিজেপি যায় এইগৰাকীতো ব্যক্তি এগৰাকী ব্যক্তিৰ কথাৰ কি মূল্য আছে ধন সম্পত্তি আহৰণ কৰা বাদ দি আৰু কিবা ৰাইজৰ জনতাৰ কাম কৰিছে নেকি গতিকে তেওঁলোকৰ কথাৰ কোনো মূল্য নাই নহয় তেওঁৰ কি প্ৰব্লেম আছে তাত গতিকে হিমন্ত বিশ্ব শৰ্মা যেতিয়ালৈকে থাকিব তেতিয়ালৈকেহে এই নামটোৰ অস্তিত্ব থাকিব যিটো নাম কৈছে তাৰপিছত নিজে নিজকে বিচাৰি নাপাওঁ তেওঁ ক'ত আছে তেওঁ নিজকে বেলেগৰ ওচৰত মানে আপোচ কৰি তৈল্যমৰ্দন কৰি মানে এবাৰ কংগ্ৰেছ যায় এবাৰ বিজেপি যায় এইগৰাকীতো ব্যক্তি এগৰাকী ব্যক্তিৰ কথাৰ কি মূল্য আছে ধন সম্পত্তি আহৰণ কৰা বাদ দি আৰু কিবা ৰাইজৰ জনতাৰ কাম কৰিছে নেকি গতিকে তেওঁলোকৰ কথাৰ কোনো মূল্য নাই।